নমস্কাৰ, কেকেছ ব্লগ সাপোৰ্টগ্ৰাম। এতিয়া আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাত আহিব পৰা কিছুমান প্ৰশ্নৰ সম্পৰ্কে। ছয়মাহিলী পৰীক্ষাত ইংৰাজীত যিকেইটা পাঠ আছে সেইকেইটাৰ বাহিৰেও আৰ্টিকেলৰ প্ৰয়োজন হয় চতুৰ্থ শ্ৰেণীত। আৰ্টিকেল অৰ্থাৎ AND ক'ত বহুৱাব লাগে। পৰীক্ষাৰ প্ৰশ্নকাকতবিলাক সাধাৰণতে একেধৰণৰ হয়। বিগত 4-5 বছৰৰ যিবিলাক প্ৰশ্নকাকত সেইবিলাক সলভ কৰালে ছাত্ৰ ছাত্ৰীক তাৰ পৰাই প্ৰশ্ন আহে। উদাহৰণস্বৰূপে মই কেইটামান কৈ আছোঁ। প্ৰথমে যদি খালী ঠাই থাকে তেন্তে তাতে দি বহুৱাই ল'বা, যেনেকুৱা দি ডগ বাৰ্ক, দি হৰ্চ ইট গ্ৰাছ, দি কাউ ইজ এ ডমেষ্টিক এনিমেল। আনহাতে বাকী এ আৰু এনৰ ব্যৱহাৰটো অলপ মনত ৰাখিবা। অক্স যদি থাকে ষাঁড় গৰু, AEIOU এইকেইটা শব্দৰে যদি বানানটো আৰম্ভ হয় তেন্তে এন বহে। দিছ ইজ এন অক্স, দিছ ইজ এন আমব্ৰেলা, ৰাম ইজ এন অনেষ্ট মেন, তাৰপিছত দিছ ইজ এন এলিফেণ্ট, এইবিলাকৰ ক্ষেত্ৰত এন বহিব। আৰু বাকী ক্ষেত্ৰত এ বহে, যেনেকুৱা দিছ ইজ এ পেন, আই ইট এ বেনানা, দিছ ইজ এ বক্স। অৱশ্যে 1 rupee নোট, আই হেভ ডেছ 1 rupee নোট, ইয়াতে এন নবহিব। যদিও বা অৰে আৰম্ভ হৈছে ইয়াতে এ হ'ব, কিয়নো 1ৰ উচ্চাৰণ ডাব্লুৰ দৰে হয়, যাৰ কাৰণে তাতে এ বহে। ঠিক তেনেকুৱা দ্য ট্ৰেইন ৱাজ লেড বাই ডেছ আৱাৰ, ইয়াতে এন আৱাৰ হ'ব, কিয়নো বানানটো যদিও বা এচেৰে আৰম্ভ হৈছে SOUR, কিন্তু উচ্চাৰণ হাৱাৰ নহয়, আৱাৰ হয়। এই বস্তুবিলাক ছাত্ৰ ছাত্ৰীক বুজাই দিব। তাৰ বাহিৰে থাকিব ইণ্টাৰগেটিভ, যেনেকুৱা ৰাম উইল প্লে দ্য মেচ, উইল ৰাম প্লে দ্য মেচ। তাৰপিছত প্ৰশ্নবোধক চিহ্নটো দিব লাগিব, ভাৰ্বটো আগত বহুৱাব লাগে। কৰণ ইজ এ গুড প্লেয়াৰ, ইজ কৰণ এ গুড প্লেয়াৰ। কিন্তু কেতিয়াবা ভাৰ্ব নাথাকিলে কি কৰিব লাগে সেয়া মই ক'ম। অৱশ্যে চতুৰ্থ শ্ৰেণীত তেনেকুৱা ভাৰ্ব নথকা নিদিয়ে, ভাৰ্ব থকাবিলাকেই দিয়ে, যেনেকুৱা দে আৰ ক্ৰিকেট, আৰ দে ক্ৰিকেট, দে আৰ ক্ৰিকেটাৰ্ছ, আৰ দে ক্ৰিকেটাৰ্ছ। শ্বি উইল গ' দেয়াৰ, উইল শ্বি গ' দেয়াৰ। ভাৰ্ব নথকাত ডু বা ডিড ব্যৱহাৰ কৰিবলগীয়া, তেনেকুৱা চতুৰ্থ শ্ৰেণীত নিদিয়ে। তাৰ বাহিৰে থাকে ইংৰাজী ট্ৰেঞ্চলেশ্যন, অৰ্থাৎ অনুবাদ কৰা থাকে, অসমীয়াৰ পৰা ইংৰাজীলৈ অনুবাদ কৰিব লাগে। যেনেকুৱা তেওঁ মোৰ দেউতা, হি ইজ মাই ফাদাৰ, মোৰ দেউতা এজন শিক্ষক, মাই ফাদাৰ ইজ এ টিচাৰ। মোৰ নাম কমল, মাই নেম ইজ কমল, মই এজন ছাত্ৰ, আই এম এ ষ্টুডেণ্ট, মই চতুৰ্থ শ্ৰেণীত পঢ়োঁ, আই ৰিড ইন ক্লাছ 4। তেওঁ মোৰ বন্ধু, হি ইজ মাই ফ্ৰেণ্ড, ৰাম এজন ভাল ল'ৰা, ৰাম ইজ এ গুড বয়, গাখীৰ বগা, মিল্ক ইজ হোৱাইট। পৃথিৱীখন ঘূৰণীয়া, দ্য আৰ্থ ইজ ৰাউণ্ড, এইটো এটা ৰঙা গোলাপ, দিছ ইজ এ ৰেড ৰড, এইটো এটা ক'লা ছাগলী, দিছ ইজ এ ব্লেক গড। মই ভাত খাওঁ, আই ইট ৰাইচ, তাই মোৰ ভনী, শ্বি ইজ মাই ছিষ্টাৰ। দশৰথ অযোধ্যাৰ ৰজা আছিল, দশৰথ ৱাজ দ্য কিং অফ আয়োধ্যা। ঘাঁহ সেউজীয়া, গ্ৰাছ ইজ গ্ৰীণ, আকাশ নীলা, স্কাই ইজ ব্লু। এইটো মোৰ কলম, দিছ ইজ মাই পেন। তেওঁৰ 3গৰাকী ৰাণী আছিল, হি হেড 3 কুইন্স। তোমাৰ নাম কি, হোৱাট ইজ ইয়ৰ নেম, এই বস্তুবিলাক দিয়ে। তাৰ বাহিৰে অসমীয়া অৰ্থ লিখিবলৈ দিয়ে, যেনেকুৱা হেবিট অভ্যাস, ডেমন ৰাক্ষস, ৱেডাৰ বতৰ, টুগেডাৰ একেলগে, টেম্পল মন্দিৰ, চুইট মিঠা, পেট্ৰিয়ট দেশভক্ত বা দেশপ্ৰেমিক, প্ৰাইভেট ব্যক্তিগত, কষ্টলি দামী, স্কল্ড গালি পৰা, ফ্লিট পলাই যোৱা, এমটি খালী, এংৰি খঙাল, এয়াৰ বতাহ, টুডে আজি, ব্ৰেভ সাহসী, হোমৱৰ্ক গৃহকাৰ্য, ছুপাৰষ্টিশ্যন কুসংস্কাৰ, ৱাইজ জ্ঞানী, ক্ৰাউন প্ৰিন্স ৰাজকুমাৰ, পুৱৰ দুখীয়া, বেটেল যুদ্ধ, অৰ্ণামেণ্ট গহনা বা অলংকাৰ, ৰিমেম্বাৰ মনত ৰখা, ৱাণ্ডাৰফুল আচৰিত, গ্ৰেণ্ডফাদাৰ ককা, ফ্ৰেছ সতেজ, স্প্ৰিং বসন্ত ঋতু, গ্লেড আনন্দিত, ৰুল শাসন, ৰিৱাৰ্ড পুৰস্কাৰ, বেম্বু বাঁহ, পেডিফিল্ড শস্যপথাৰ, দ্বীপ গভীৰ, নাইচ ধুনীয়া, মিষ্টেক ভুল কৰা, শ্যাপলিং গছপুলি, ছাডেনলি হঠাৎ, ক্লেভাৰ চতুৰ, পাৰ্টিটিশ্যন ভাগ কৰা বা বিভাজন কৰা। ঠিক তেনেকৈ হিন্দীতো অনুবাদ কৰিবলৈ দিয়া থাকে। কাউৰীজনীৰ পিয়াহ লাগিছিল, কৌৱে কো পিয়াছ লাগ ৰহি থি, মহাত্মা গান্ধী ভাৰতৰ মহান নেতা আছিল, মহাত্মা গান্ধী ভাৰতকে মহান নেতা থে। এইবিলাক সাধাৰণতে কিতাপৰ পৰাই দিয়ে। অভিমন্যু অৰ্জুনৰ পুত্ৰ আছিল, অভিমন্যু অৰ্জুন কা পুত্ৰ থা। যিবিলাক দিয়ে সাধাৰণতে কিতাপৰ পৰাই দিয়ে। কিতাপখন ভালকৈ পঢ়িলে আৰু অসমীয়া অৰ্থবিলাক বুজাই দিলে ছাত্ৰ ছাত্ৰী নিজে লিখিব পাৰিব।
তাৰ বাহিৰে সংস্কৃততো তেনেকুৱা অনুবাদ থাকে। তোমাৰ নাম কি, তোমাৰ নাম কিম, মই চতুৰ্থ শ্ৰেণীত পঢ়োঁ, অহং চতুৰ্থ কক্ষায়াং পঠামি, ময়ূৰে নৃত্য কৰিছে, ময়ূৰ নৃত্যং কৰতি, মোৰ নাম কপিল, মম নাম কপিলহ, আকাশত মেঘ আছে, আকাশে মেঘাসন্তী, এইটো জলাশয়, এছো জলাশয়, আমি সংস্কৃত পঢ়োঁ, বয়ং সংস্কৃত পঠামি, ফুলটো ধুনীয়া, পুষ্পং মনোহৰম, তেওঁ মন্দিৰলৈ গৈছে, স্ব মন্দিৰং গচ্ছতি, ছোৱালীজনীয়ে খেলিছে, বালিকা ক্ৰীড়ন্তী, ধন্যবাদ মহাশয়, ধন্যবাদ মহাশয়, আমি ৰাতিপুৱা পঢ়োঁ, বয়ং প্ৰভাতে পঠামি, আমি চতুৰ্থ শ্ৰেণীত পঢ়োঁ, বয়ং চতুৰ্থী কক্ষায়াং পঠামি। এনেকুৱা ধৰণৰ দিয়ে। কিতাপৰ যিবিলাক সংস্কৃত আছে সেইবিলাকৰ অসমীয়া অৰ্থবিলাক বুজাই দিলে ছাত্ৰ ছাত্ৰী নিজেই পাৰিব। তো ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, এইখিনিয়েই। পৰৱৰ্তী আকৌ লগ পাম বেলেগ ভিডিঅ'ত। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। নমস্কাৰ।